বাঘ হাজৰিকাক লৈ চলি আছে বিতৰ্ক। মুখ্যমন্ত্ৰীয়ে পুনৰ নাকচ কৰিলে বাঘ হাজৰিকাৰ অস্তিত্বক। মুখ্যমন্ত্ৰীৰ অভিযোগ, সত্যক ঢাকি ৰখাৰ চেষ্টা চলোৱা হৈছিল। বাঘ হাজৰিকা আছিল নে নাই নাজানে আজমলে। বাঘ হাজৰিকাক লৈ ৰাজ্যত অব্যাহত বিতৰ্ক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে অসমৰ বুৰঞ্জীত বাঘ হাজৰিকাৰ অস্তিত্বক নাকচ কৰিছে। মুখ্যমন্ত্ৰীৰ মন্তব্যত জাঙুৰ খাই উঠিছে বিভিন্ন খিলঞ্জীয়া মুছলমান দল সংগঠন। সকলোৱে একেমুখে প্ৰতিবাদ কৰিছে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ। ইয়াৰ মাজতে শুকুৰবাৰে মুখ্যমন্ত্ৰীৰ পুনৰ মন্তব্য, পূৰ্বতে বহু কথা আমাক জানিবলৈ দিয়া হোৱা নাছিল, কালিলৈকে আমাক জানিবলৈ দিয়া হোৱা নাছিল শৰাইঘাট যুঁজত প্ৰকৃততে কোনে যুঁজিছিল। যোৱাকালিলৈকে আমি নাজানিছিলোঁ যে শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনৰ বাদে আৰু কাৰ কাৰ নাম আছিল আমি নাজানিছিলোঁৱে, কাৰণ আমাক কোনেও নপঢ়াইছিলে। ইপিনে মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ খিলঞ্জীয়া মুছলমান দল সংগঠনৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ মাজতে বিতৰ্কৰ পৰা আঁতৰি ফুৰিছে বদৰুদ্দিন আজমল। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত আজমলৰ মন্তব্য, বাঘ হাজৰিকাৰ বিষয়ে নাজানে আজমলে। এই খুব আগুৱাই বদৰুদ্দিন আজমলে সাংবাদিকক ক'লে বাঘ হাজৰিকাৰ দিনত জন্ম হোৱা নাছিল আজমলৰ পিতৃৰো। মই কৈছোঁ সেই টাইমত মই জিন্দা নাছিলোঁ, মোৰ বাপদাদাও জিন্দা হোৱা নাই, মই কেনেকৈ ক'ম। মই কৈছোঁ সেই টাইমত মই জিন্দা নাছিলোঁ, মোৰ বাপদাদাও জিন্দা হোৱা নাই, মই কেনেকৈ ক'ম। ব্যুৰো ৰিপোৰ্ট, এনকে টিভি।